আচলাম মোৰ বন্ধুসকল মই আপোনালোকে জানে যিটো সৃষ্টিকৰ আমাক সৃষ্টি কৰিছে সেই সৃষ্টিকৰ্তাৰ প্ৰশংসা কৰিব লাগিব সেইটো আপোনালোকে জানে গতিকে আমি কি কৰিছোঁ আলহামদ্লা আলাৰ প্ৰশংসা কৰিছোঁ পিছ লগে লগে কি কৰিছোঁ আমাৰ বিশ্ব নবী তেখেতক কিমান কষ্ট কৰিছিলে কিমান দুখ কৰিছিলে বিশ্বৰ জমিনত সেইটো আপোনালোকে জানে গতিহে এই নবীর প্রতি দুরস্বী করছো সাল্লাম স্ত্রী উপর স্বামীর অধিকার হাজবেন্ড স্বামী ভাল ভালো বুঝব হজরত আবো হাইরা এজন জিয়াই আছিল আসিল নবীর থাকিছিলে আমি নবীকে দেখাই কিমান নাছিল বছর আগে সেই নবী আসিল নবী আছিল আমি তখন দেখা নাছিল দেখা পাওয়া না কিন্তু শুনি হাদিসও শুনি বলে পাওয়া যায় কোনো শুনি বলে পাওয়া যায় গোটে নবীর লগত কোনে আছিল হাজর তাব হরাই রাজি আল্লাহ তালু আছে আব হরাই রাজি আল্লাহ তালে কলে কি কলে আমার নবী কি কইছিল সেই কথাখিন আব হরাই রাজি আল্লাহ তালু বর্ণনা করেছে যদি আমি কাউকে অপর কোনো ব্যক্তিকে শ্রদ্ধা করার নির্দেশ দিতাম তবে আবশ্যক স্ত্রীকে নির্দেশ দিতে তার মানে আমি দেখি পাইছু গোটেই বিভিন্ন জাগাত মই দেখি অলি আল্লাহর দরবার অলি আল্লাহর মাজার অলি আল্লাহর দরবার মাজার শরীর কিমান চেষ্টা করি আছে আমার মাহকল চেষ্টা করি থাকে আমার হোডাঙ্গর ভাই চেষ্টা করি থাকে কেউ নকরবা কি ইন্দার শেখাল জন্ম নাজি শেষে কিমান ডাঙ্গর আল্লাহ কেতিয়াও ক্ষমা নকরব এই কপালটু। এইটো কিয় আপোনালোকে সেই কি কৰিছে কিছুমান মানুহে চেষ্টা কৰি থাকে সেই অলিয়াল্লাক যদি অলিয়াল্লাই যদি কিবা থাকিলেহেঁতেন সেই উলিয়ালে কেতিয়াও দুনিয়াভত গুচি নগ'লেহেঁতেন কিয় ক'বলৈ যাব লাগে অলিয়ালৰ আত্তাতো আল্লাই কি কৰিছে আল্জালৰ দ্বাৰা ফৰণ কৰিছে গতিকে আপোনালোকে ভালদৰে বুজিব কেতিয়াও মাজাৰ শ্বৰীফ চেষ্টা নকৰিব এতিয়া কথা হ'ল আমানৱী কৈছে সেই চাহ বাহ হ'ল মত রাখি কি মত রাখি যদি চেষ্টা করবল হল হেতেন হলে তোমার যে স্বামী আছে হাজবেন্ড আছে সেই স্বামীক তুমি চেষ্টা করা কিয় স্বামী ইমান কষ্ট করে ইমান ভাত কাপড় তেল সাপান ইত্যাদি ইত্যাদি কি দিয়ে থাকে সেই স্বামী চেষ্টা করিব লাগে কিন্তু তথাপিও চেষ্টা করিব নারিবা কিয় যদি এই কপালটোদের চেষ্টা করিস তেনে হলে এই স্বামীক চেচদা কৰিছে আল্লাহক চেষ্টা কৰিছে নামাজ পৰিছে গতিকে কিমান সমান সমান হৈ গ'ল আল্লাৰ সমতুল্য বিশ্বৰ জমিনত কোনেও হ'ব নোৱাৰে সেইটো মনত ৰাখিব বন্ধুসকল গতিকে যদি স্বামীক চেষ্টা কৰক আল্লাক চেষ্টা কৰি সমান সমান হৈ যায় গতিকে আল্লাহ মানুহে কি কৰিছে যদি চেষ্টা কৰিব হ'লহেঁতেন স্বামীক চেচদা কৰিব লগা হে কৰিব লাগিলহেঁতেন তথাপিও স্বামীক চিন্তা কৰিব পৰা নাযায় আল্লাক চিন্তা কৰিব কিন্তু স্বামীক সন্তুষ্ট কৰিব লাগিব খুচি কৰিব লাগিব কথাৰ দ্বাৰা কামৰ দ্বাৰা স্বামী কোনটো আদেশ কৰিছে সেইটো আদেশ মানি মানি চলিব লাগিব কিমান মাহ আছে স্বামীয়ে এক আদেশ কৰিছে সেইটো কেতিয়াও নামানে কিয় স্বামীজী কিমান টাংগ সেইটো বুজিব লাগিব যে অৱশ্যে স্ত্ৰিকে নিদ্ৰে দাম তাৰ স্বামীকে চেজদা কৰাৰ জন ইয়াত বিভিন্নগত লোকে আছে স্বামী কিমান ডাঙৰ আল্লাহ যে আছে আল্লাহ ডাঙৰ তোমাৰ আল্লাহ মহান ডাঙৰ গতিকে স্বামী যদি চেচদা কৰিব নোৱাৰা তথাপিও স্বামীটো চেচদা কৰে নাযাব কেতিয়াও নাযাব কিন্তু স্বামীৰ হুকুম হাকুম আদেশ সেইটো মানি চলিব লাগিব কোনটো আদেশ মানিব স্বামী কৈছে হে গৈণীয়েক তুমি পাঁচ সত্তৰ নামাজ পঢ়া নামাজ পৰিব লাগিব তুমি কেতিয়াও ইচ্ছা কথা নক'বা মিছা কথা নক'বা মাহক হা স্বামীয়ে কৈছে মোক এটা কাম কৰি দিব লাগে কিবা এটা কাম আদেশ কৰিছে সেইটো মানে কৰিব লাগিব স্বামী যিটো আদেশ কৰিছোঁ কৰিব কিন্তু কুৰাণ আৰু হাদিছ অনুযায়ী মই আকৌ আগৰ আগৰ বয়নত কৈছিলোঁ এতিয়াও কৈ আছোঁ স্বামীয়ে যে আদেশ কৰিছে সেইটো চাব লাগিব কেনেকুৱা আদেশ কৰিছে চুৰি কৰিবলৈ আদেশ কৰিছে জেনা কৰিবলৈ আদেশ কৰিছে নাই মিছাতে ক'লে যদি কেনেকুৱা বেয়া কামত কৰিবলৈ স্বামীয়ে কয় সেইটো কেতিয়াও তোমালোকে কৰিব নোৱাৰিবা মই অসমৰ পৰা কৈছোঁ অসমত বাস বসবাস কৰি আছোঁ সেইটো আপোনালোকে জানে গোৱালপাৰা ডিষ্ট্ৰিকত মই থাকোঁ গতিকে আপোনালোকে এইটো বাৰদেউ মত ৰাখিব মই যিটো কৈছোঁ স্বামীক সন্তুষ্ট ৰাখিবা যদি সামীক স্বামীক চুচি কৰি সন্তুষ্ট কৰি তুমি কবলত যাব পাৰা তেনে তোমাৰ কি হ'ল চান্না তাৰ চৌবাহানাল্লা কবৰত কেতিয়াও আজাৰ তোমাৰ নহ'ব গতিকে মাহক মত ৰাখিব এতিয়া মই যিখিনি ক'লোঁ আপোনালোকে ভাদ আমন কৰিব অখীৰ দৱানা আলহামদ্লাহিৰ ৰবিলালামী